মইনা সংবাদত ৰাষ্ট্ৰীয় পুৰস্কাৰ পাবলৈকে সক্ষম হৈছিলোঁ। এইখন নাটক আমি মঞ্চৰ উপযোগী কৰি কৰিছিলোঁ, তাৰে সংলাপখিনি আপোনালোকক শুনাইছোঁ। হওক, গোবৰে যেতিয়া ভাওনাৰ বচন মুখস্থ কৰি আছে তেতিয়া মইনাইনো কি ক'লে সেইখিনিকে। অ' তোৰা আকৌ হ'ল কি হে বচন মুখস্থ কৰিছ? এই চাচা সেইখন ভাব, ও মানুহডালে কেনেকৈ হুবুকা পিছলাখন কৰি আছে জানো? হয়ে কোৱা কি হ'ল মানুহ? এইটা এইটা কোনটো? এইটো নে হতুকাৰে হু, এইটো চন্দ্ৰবিন্দু, এইটো সুদা কেৰ হুক হুক নহয় অ, মতুকাৰে মু, হতুকাৰে হু, এইটো চন্দ্ৰবিন্দু আৰু এইটো সুদা ক মু হু ক। বাৰু কচোন তোৰ ভাওটোনো কি কি কি? এই ৰাইজে তোক চিলেক্ট কৰিছে, বাৰু বৰ ভাল কথা হৈছে। কচোন ক তোৰ ভাওটোনো কি? কি গাই গাই আছ নক কেলে হয়ে ক চকুত ক'লা পতি মাৰি ভাওনা ঘৰত কেতিয়াই কেতিয়াই ভাওনা ঘৰত ইজনীয়ে কিজনীক দেখুৱাই গাত চিকুট মাৰি নলৈ যায় হাঁহিব হোৱা নেচাওঁ মই ভাওনা চাওনা চাবলৈ যা। ধন্যবাদ, আশীৰ্বাদ কৰিব মোক এনেধৰণে মাতি আনি মৰম দেখাৰ বাবে। মই সদায় কৃতজ্ঞ হৈ থাকিম। ছাত্ৰ সন্থাৰ সকলোৰে জয় জয় মই হওক ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ।